नगण्य। गति के आमको जथेष डांगर महान व्यक्ति हुआ ये मोर कामना, किंतु महान हबले मन लगे এটা এম লাগিব। এম মানে কি অসমীয়া কি কয় এমটো উদ্দেশ্য লাগিব, আৰু সেই এমত উপনীত হ'বৰ বাবে তোমালোকে কি কৰিব লাগিব সেইটো তোমালোকে তাৰ সিলেবাছ অনুযায়ী নিজকে প্ৰিপেৰেশ্যন কৰি ল'ব লাগিব। আৰু বিশেষকৈ যদি এইচএছ ছেকেণ্ড ইয়াৰৰ ফাইনেল এক্সামৰ কথা ক'ব বিচাৰোঁ, তোমালোকে যদিও কিবা ৰুটিন বা প্ৰগ্ৰাম বনাই লৈছা তেতিয়াহ'লে খুব ভাল, যদি বনাই লোৱা নাই এতিয়াও সময় আছে। তোমালোকৰ সকলোবিলাক কোৱেশ্যন পেপাৰ নেটৰ পৰা ডাউনলোড কৰা, আৰু কোৱেশ্যন পেপাৰৰ যিটো তাৰ ভিতৰত এটা থাকে এই নাম্বাৰিং, কিন্তু শুনি থাকোঁ মিটিঙে মাতাঙে। যদিও স্কুটি দিয়ে তোমালোকৰ মনত এটা ধৈৰ্য কৰা, চোৱা স্কুটিটো বৰ ডাঙৰ বস্তু নহয়, তোমালোকৰ সেই স্কুটি মামাই তোমালোকক কিয় দিছে জানানে, স্কুটিৰ মাধ্যমেৰে স্কুটিৰ লোভতে তোমালোকে যাতে ৰিজাল্টটো ভাল কৰা, তোমালোকৰ ভৱিষ্যত উজ্জ্বলৰ খাতিৰতহে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে এই স্কুটি ব্যৱস্থা অটুট ৰাখিছে। গতিকেলৈ তোমালোকে যদি ভাবা এটি স্কুটি লাগে, ছাত্ৰসকলে এবভ 75% লাগিব, ছাত্ৰীসকলৰ হয়তো এবভ 60% হ'লেই হ'ব। গতিকেলৈ যথেষ্ট কষ্ট কৰিব লাগিব, আৰু এদিন দেখিবা তোমালোকৰ সেই কষ্টৰ ফল বহুত মিঠা হ'ব। আজি যদি তোমালোকে আনন্দ কৰা, আজি যদি কষ্ট নকৰা, তেতিয়া গোটেই জীৱনটো কষ্ট কৰিব লাগিব। গতিকেলৈ চিন্তা কৰা, আজি কষ্ট কৰিবা নে গোটেই জীৱনটো কষ্ট কৰিবা? গোটেই জীৱনটোৰ যদি হাঁহি ধেমালি আনন্দ ফূৰ্তি আৰামৰ মাধ্যমেৰে যদি পাৰ কৰিব বিচাৰিছা, আজি আৰু এতিয়াৰ পৰাই প্ৰতিজ্ঞাবদ্ধ হোৱা যাতে মই হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামত সুখ্যাতিৰে উত্তীৰ্ণ হওঁ। আৰু সেই সুখ্যাতিৰ যি নম্বৰ পাবা, সেই নম্বৰে তোমালোকৰ বিভিন্ন কম্পিটিটিভ এক্সামত তাৰ বাবে তোমালোকক উপযুক্ত কৰি তুলিব। গতিকেলৈ ছাত্ৰ ছাত্ৰীসকল, সময় তোমালোকে সময় অমূল্য ধন। তোমালোকে দেখিছা প্ৰত্যেকৰ হাততেই ঘড়ী থাকে, এদিনো ঘড়ীটো আমি শুই যাওঁ কিন্তু ঘড়ীৰ কাঁটাডাল কেতিয়াও আমাৰ বাবে নৰখে, এক পল নৰখে, বুজিছানে? গতিকেলৈ আমি ৰৈ থাকোঁ, আমি ভাবোঁ আজি আমাৰ ঘৰত মাহী আহিলে, আজি আমাৰ ঘৰত পেহী আহিছে, আজি আমাৰ ঘৰত মোমাই আহিছে, আজি আমাৰ ঘৰত ভিনী আহিছে। গতিকেলৈ আজি আমি অধ্যয়ন নকৰোঁ, আমি কালি কৰিম। আকৌ কালি ঠিক তেনেকৈ হ'ব, মোৰ পেট বিষাইছে, মাথা বিষাইছে, জ্বৰ হৈছে, মই কালি কৰিম। গতিকেলৈ কালি কেতিয়াও আমাৰ বাবে হাতত নাহে, কালি সদায় কালি হৈয়েই থাকে, কালি আমি কেতিয়াও ঢুকি নাপাওঁ। গতিকেলৈ যি কাম কালি কৰিম ভাবিছা সেই কাম আজি কৰা, যি কাম আজি কৰিম ভাবিছা সেই কাম এতিয়া কৰা, তেতিয়া দেখিবা জীৱনত সদায় ধ্ৰুৱ তৰাৰ দৰে, উজ্জ্বল তৰাৰ দৰে তোমালোকৰ জীৱনটো উজ্জ্বলি থাকিব। এদিন মহান ব্যক্তি হ'বা, এদিন তোমালোকৰ নাম সোণালী আখৰেৰে প্ৰতিটো পৃষ্ঠাত লিখা থাকিব। ছাত্ৰ ছাত্ৰীসকল, আমাতকৈ তোমালোকে বহুত ডাঙৰ মানুহ হ'বা, মহান মানুহ হ'বা। কিছুমান ৰাজনীতিত সফল হ'ব, কিছুমান সামাজিক লাইনত সফল হ'ব, কিছুমান চাকৰি লাইনত সফল হ'ব, কিছুমান ব্যৱসায়ী লাইনত সফল হ'ব। মই মাথো তোমালোকক চাকৰি কেন্দ্ৰিক কথা ক'ব বিচৰা নাই, তোমালোকক ক'ব বিচাৰিছোঁ তোমালোকৰ আত্মনিৰ্ভৰশীল, তোমালোকে নিজৰ ভৰিত নিজে থিয় হ'ব পাৰিবা। হয়তো মনত এনেকৈও ভাবিছা যে ছাৰে কি কৈছে, মই কি আমি কি নিজৰ ভৰিত থিয় হৈ থকা নাই নেকি? কিন্তু প্ৰত্যেকে নিজৰ ভৰিত থিয় হৈছা, ভৰি দুখন তোমালোকৰ, কিন্তু মই কোৱা উদ্দেশ্য সেইটো নহয়, নিজে নিজক সংস্থাপিত কৰি তোলাটোকে মই নিজৰ ভৰিত নিজক থিয় হোৱা কথা বুলি কৈছোঁ। তোমালোকে যিদিনাখনে নিজৰ ভৰিত নিজে থিয় হ'বা, যিদিনাখনেই তোমালোকে নিজৰ পিতৃ আৰু মাতৃক ভাল ল'ৰা বা ভাল ছোৱালী বুলি সন্মান পাবা বা মান পাবা, সেইদিনাখনেই উজ্বলাই তুলি পিতৃ মাতৃক অনাথ আশ্ৰমত থৈ তোমালোকে জীৱনটো কেতিয়াও উজ্জ্বল হৈছে বুলি নাভাবিবা, বুজিছানে? আমি শিক্ষকসকল হৈছে তোমালোকৰ পিতৃ মাতৃৰে একাংশ,
প্ৰথম পিতৃ মাতৃ হৈছে তোমালোকৰ গৃহৰ পিতৃ মাতৃ, প্ৰথম শিক্ষয়িত্ৰী হৈছে তোমালোকৰ মাতৃ। তোমালোকে জন্মগ্ৰহণ কৰাৰ লগে লগে তোমালোকৰ মাতৃয়ে তোমালোকক শিক্ষা দিয়ে, কিন্তু সেইটো কোনো ফৰ্মেল শিক্ষা নহয়। কিন্তু ফৰ্মেল শিক্ষা আমি অনুষ্ঠানে প্ৰদান কৰোঁ, বুজিছানে? গতিকেলৈ প্ৰথম শিক্ষয়িত্ৰী হৈছে মাতৃ, তাৰ পাছতে পিতৃ, তাৰ পাছত পৰিয়াল, আৰু তাৰ পাছতে আহে সমাজ। তাৰ পিছতহে যেতিয়া তোমালোকে এটা নিৰ্দিষ্ট বয়স আগবাঢ়ি যোৱা, নিৰ্দিষ্ট বয়স পাই যোৱা, তেতিয়াই স্কুলৰ শিক্ষকসকলক লগ পোৱা, আমাক যেনেদৰে তোমালোকে লগ পাইছা আজি দুবছৰ ধৰি, প্ৰায় দুবছৰ ধৰি তোমালোকে আমাক লগ পালা, তাৰ মাধ্যমেৰে আমি তোমালোকক কিছু পাঠ্যক্ৰমৰ শিক্ষা প্ৰদান কৰিলোঁ। আৰু প্ৰতিটো ক্লাছত তোমালোকে হয়তো দেখিছাই মই এক মিনিট, দুই মিনিট, পাঁচ মিনিট হ'লেও কিছু গুণগত বা মৰেল শিক্ষা তোমালোকক প্ৰদান কৰোঁ। সেই শিক্ষাবিলাকে তোমালোকক কিদৰে আগুৱাই লৈ যাব, যিসকলে ভাবিব ধান তেওঁলোকৰ থাকিব ভঁৰালত, যিসকলে ভাবিব মোৰ কথাখিনি পতান তেওঁলোকৰ থাকিব বাৰীৰ চুকত, এদিন গেলি পচি শেষ হৈ যাব, কিন্তু ভঁৰালত যিসকলে থ'ব তেওঁলোকৰ গোটেই বছৰটো, মানে গোটেই জীৱনটো এই কথা শিকাৰীয়ে কাম দি থাকিব। গতিকেলৈ ছাত্ৰ ছাত্ৰীসকল, আজি মই এই বিদায়খনত তোমালোকক বিশেষ আৰু কৈ দুঃখিত কৰিব বিচৰা নাই, আৰু বেছি দীঘলীয়া ভাষণো মই দিব বিচৰা নাই। মই ইমানতেই তোমালোকক পুনৰ ধন্যবাদ প্ৰদান কৰিছোঁ, আৰু আশা কৰিছোঁ যাতে আগন্তুক ফাইনেল এক্সামত তোমালোকৰ ৰিজাল্ট যথেষ্ট ভাল হওক, তাৰ বাবে মই ঈশ্বৰৰ ওচৰত নিজৰ মনেৰে প্ৰাৰ্থনা কৰিম আৰু কৰিছোঁ। আৰু আশা ৰাখিছোঁ ছাত্ৰ ছাত্ৰীসকল প্ৰত্যেকে ভাবে যে মোৰ ৰিজাল্টো ভাল হওক, সেই ভাল হ'বলৈ যাওঁতে কিছু কুৱে লোৱা যায়, কুৱে মানে কি, কিছু পথ লোৱা যায়, সেই পথবিলাক কিমান উচিত কিমান অনুচিত তোমালোকে ডাঙৰ হৈছা তাক চিন্তা চৰ্চা কৰি ল'বা। আৰু বিশেষকৈ এক্সামৰ কথা মই আৰু দুই লাইনমান ক'ব বিচাৰিছোঁ, তোমালোকৰ এক্সাম কেনেকুৱা হ'ব, ছিটুৱেশ্যন কেনেকুৱা হ'ব, কি পৰিস্থিতি হ'ব, সেইটো হয়তো মই এতিয়া নাজানো, আৰু হয়তো ছাৰসকলেও জানে যদিও সকলো নাজানে। গতিকেলৈ কি পৰিস্থিতি হ'ব, সেই পৰিস্থিতিৰ মুখামুখি কেনেকৈ হ'বা, মাত্ৰ তোমালোকে পঢ়ি আহিলেহে সেই পৰিস্থিতিৰ মুখামুখি হ'ব পাৰিবা। অন্যথা কিছুমানে এনেকৈও ভাবিব পাৰে যে চিটিং কৰিব, তাৰ বাবে কেতিয়াবা যথেষ্ট প্ৰস্তুত হৈ থাকিব, এইদৰে কৰিম, আগফালে আগবৰ পিছফালে বাবৰ মাজত সোমায়ো, বুজি পাইছানে? ঠিক এই ছিষ্টেমবিলাক তোমালোকে এতিয়াৰ পৰা চিন্তা কৰি নাথাকিবা, আৰু যদিও ভাবিছা চিন্তা কৰি ভাবিবা। আৰু বিশেষকৈ যিটো মোবাইলৰ ব্যৱস্থা, আজিকালি মোবাইল নহ'লে আমি এক ঘণ্টেকো অকলে থাকিব নোৱাৰা হৈছোঁ, হ'লেও আমাতকৈ তিনি ফুট আঁতৰত যদি মোবাইলটো নাথাকে, পাৰিলে গাৰুৰ তলত থাকিলে আৰু ভাল। এই পৰীক্ষাৰ সময়তো যাতে আমাৰ লগত মোবাইলটো নাথাকে, তাৰ বাবে তোমালোকে যেনে তেনে তিনিটা ঘণ্টা মোবাইলৰ পৰা আঁতৰত থাকিবা। আৰু পৰীক্ষা হয়তো আমাৰ গেটত চেকিং হ'ব, ক্লাছৰুমৰ আগফালে চেকিং হ'ব, তোমালোকে মোবাইল আনিলে অসুবিধাৰ সন্মুখীন হ'বা, ক'ত থ'বা তোমালোকৰ মোবাইল, আৰু সেই মোবাইল যদি কেনেবাকৈ ভিতৰত দেখা পায় তোমালোকে অপমানিত হ'বা, লগতে তোমালোকৰ ৰুমটোত থকা ইনভেজিলেটৰজন মানে শিক্ষকজন অপমানিত হ'ব, তাৰ লগতে আমাৰ অনুষ্ঠানটোৰ মুৰব্বীজন অসন্মানিত হ'ব, আৰু লগতে অনুষ্ঠানটো অসন্মানিত হ'ব, আৰু শেষত গৈ তোমালোকৰ পিতৃ মাতৃ অপমানিত হ'ব। গতিকেলৈ এই অপমান তোমালোকে দিব বিচাৰিছা,
ने दिव बिचरा ना सी तुम लोग चिंता करा आशा करम लोगों अपमानित के ना और भविष्य नहम गति नक छात्र छात्री इमानते कह आज विदायी भाषण मैं सामरणी मारिशो और तुम लोग धन्यवाद प्रदान करते ये विदाय मैं चिरदिन तुम लोग विदाय दिया ना ये आनुष्ठानिक विदाय और अनुष्ठने तुम लोग चिरदिन विदाय दिया ना ये जस्ट आनुष्ठानिक विदाय और विशेष नक धन्यवाद।